পশ্চিম কার্বি আংলঙত বাহন দুর্ঘটনাগ্রস্ত হয়েছে নিয়ন্ত্রণ হেরুয়ায় খাওয়ৈত পড়িল এখন বাহন স্কর্পিও বাহনখন বাগরি পড়িল খাওয়ৈত সৌভাগ্যক্রমে রক্ষা পড়িল চালকসহ দুজন লোকর বৈঠালাংসর চেকপোস্ট পাহাড়ত এই ঘটনা সংঘটিত হয়েছে পুনৰ এবাৰ জনাইছো কার্বি আংলঙত এক বাহন দুর্ঘটনাগ্রস্ত হয়েছে নিয়ন্ত্রণ হেরুয়ায় খাওয়ৈত পড়িল এখন বাহন স্কর্পিও বাহনখন বাগরি পড়িল খাওয়ৈত সৌভাগ্যক্রমে রক্ষা পড়িছে চালকসহ দুজন লোক বৈঠালাংসর চেকপোস্ট পাহাড়ত এই ঘটনা সংঘটিত হয়েছে অসমক মাহিয়াৰ চকুৰে কেন্দ্ৰই চোৱাৰ অভিযোগ সাংসদ বদৰুদ্দিন আজমলৰ বানত ক্ষতিগ্ৰস্তৰ বাবে 5000 কোটি টকা আবণ্টন দিবলৈ কেন্দ্ৰক দাবী আজমলৰ বান সাহায্য নামত বছৰ বছৰ ধৰি কেন্দ্ৰ চৰকাৰে বঞ্চনা কৰাৰ অভিযোগ উত্থাপন কৰিছে আজমলে ধুবুৰী জিলাৰ ফকিৰগঞ্জ অঞ্চলত থকা বানাক্ৰান্ত শিবিৰত সাংসদ মৌলানা বদৰুদ্দিন আজমল চাহাব উপস্থিত হৈ পৰিস্থিতিৰ বুজ লয় আৰু বানাক্ৰান্ত লোকসকলক ইছা ফাউণ্ডেশ্যন আৰু আজমল ফাউণ্ডেশ্যনৰ তৰফৰ পৰা খাদ্য সামগ্ৰী ত্ৰিপাল আদি বিতৰণ কৰে সাংসদ আজমলে কেন্দ্ৰীয় চৰকাৰ তথা প্ৰধানমন্ত্ৰীৰ ৰাজ্য বান পৰিস্থিতিৰ ওপৰত স্থিতিক লৈ তীব্ৰ কটাক্ষ কৰে আমি বহুত দুখ পাইছো অসমৰ মানুহ লজ্জিত হৈছে অসমৰ মানুহৰ অপমান হৈছে আজি আমাৰ অসমৰ 32 ডিষ্ট্ৰিক্টৰ ওপৰত ফ্লাড হৈছে মই নিজে পাৰ্লিমেণ্ট আপোনালোকে দেখিছে যে প্ৰাইম মিনিষ্টাৰ নিজে আহিব লাগে এৰিয়েল ভিজিট কৰিব লাগে হোম মিনিষ্টাৰ ভিজিট কৰিব লাগে তাৰপিছত কমচে কম নহ'লে অসমৰ বানপানীৰ কাৰণে 5000 কোটি টকা দিব লাগে আৰু নেশ্যনেল কেলামিটি ডিক্লেয়াৰ কৰিব লাগে এইটোৰ ওপৰত কোনো গুৰুত্ব নিদি নৰেন্দ্ৰ মোদী চাহাব গুজৰাটৰ তিনিবাৰ তেখেত গুজৰাটৰ চিফ মিনিষ্টাৰ আছিল আমি জানো মাত্ৰ দুইটা ডিষ্ট্ৰিক্ট সিসকলৰ এফেক্টেড হৈছে তেখেতে 500 কোটি দিছে আমাৰ 32টা ডিষ্ট্ৰিক্ট পানীৰ ভিতৰত ডুবাইল আজি 20-22 দিন হৈ গ'ল মানুহ জানুৱাৰৰ নিচিনা থাকি আছে জানুৱাৰ থাকিব নোৱাৰে মানুহ মাথা উৰিত আছে মেইন ৰোডৰ ওপৰত আছে এইটোৰ কথা হ'ল কি আমাৰ অসমৰ মানুহৰ জান নাই নেকি আমি অসমৰ মানুহ প্ৰাণ নাই নেকি আমি অসমৰ মানুহে বিজেপিক ভোট দিয়া নাই নেকি বিজেপিৰ মিনিষ্ট্ৰী আমি বনাইছোঁ আমাৰ মানুহ অসমৰ মানুহে বনাইছে কিয় এইটো পাৰ্থক্য গুজৰাটক দিব 500 কোটি বিহাৰত দিব 500 কোটি অসমত দিব মাত্ৰ 250 কোটি এইটো আগৰ 150 কোটি এইটো যিটো এইবাৰ ৰিলিজ কৰি আছে আমাৰ এজন মন্ত্ৰী ডাঙৰ পাৱাৰফুল মন্ত্ৰী খুচ টেলিভিশ্যনত কৈ আছে প্ৰাইম মিনিষ্টাৰে আমাৰ লগত টেলিফোনত যোগাযোগ কৰিছে আৰু লজ্জা লাগিব লাগে কি টেলিফোনত যোগাযোগ কৰিছে আমাৰ মানুহ ভোট নিদিয়ে নেকি আমি মানুহ নাই নেকি এই যে মানুহ ভিতৰত ইমান কষ্টৰ ভিতৰত থাকি আছে সিসকলতো এয়াৰ কণ্ডিশ্যন ভিতৰত থাকে অলপ আহক ময়দানত চাওক মাত্ৰ একদিন গৈছে বৰচলা এইটো হৈ যায় নেকি দেখাবৰ কাৰণে মাত্ৰ আধা কিলো কিছু কিছু জেগাত বিতৰণ কৰিছে অইলে চৰকাৰৰ নিৰ্দেশে গাঁৱৰ কোনো ফ্লাড ৰিলিফ এইবাৰ অহা নাই আৰু সিসকলে বিচাৰে নেকি যে বন্যা আৰু বেছি হওক আৰু ডাঙৰ হওক ডাঙৰ হলে আমি দিম এইটো বহুত আফচোচৰ কথা ৰাজ্যত কয়লাৰ চিণ্ডিকেট চলি থকাৰ অভিযোগ ৰেকিবুদ্দিন আহমেদৰ সোণোৱাল চৰকাৰে চিণ্ডিকেট বন্ধ কৰাৰ দাবী অহাৰ আখ্যা দিলে ৰেকিবুদ্দিনে বিধানসভাত সোধা এক প্ৰশ্নৰ উত্তৰত বিভিন্ন ক্ষেত্ৰত এতিয়াও চিণ্ডিকেট চলি থকা তথ্য পোহৰলৈ আহিছে বুলি মন্তব্য কৰে ছয়গাঁৱৰ বিধায়ক ৰেকিবুদ্দিন আহমেদে ৰেকিবুদ্দিন আহমেদে কি কৈছে ইমান দিনে চিঞৰি চিঞৰি কৈছিলে কোনো ধৰণৰ চিণ্ডিকেট নাই সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া মুখ্যমন্ত্ৰী মহোদয়ৰ নেতৃত্বত চিণ্ডিকেট চক্ৰ কোনোমতে স্বীকাৰ কৰি লোৱা নহয় আৰু বৰ্তমান চৰকাৰে ইয়াক কেতিয়াও স্বীকাৰ নকৰে এইটো কেতিয়াও হ'ব নিদিয়ে আৰু এইটোৰ প্ৰথম প্ৰশ্নটোৱেই আছিলে অসমত কয়লা চিণ্ডিকেট চলি থকাৰ বিষয়ে চৰকাৰ অৱগতনে যদি অৱগত তেনেহ'লে কি বিহিত ব্যৱস্থা ল'ব মই 1 নম্বৰ চৰকাৰৰ প্ৰশ্নৰে উত্তৰটো পঢ়ি দিছোঁ ক অসমত কয়লাৰ ক্ষেত্ৰত কিছুমান অনিয়ম অব্লিক অপৰাধজনিত কাৰ্যকলাপ কমা নিষ্কাশন পৰিবহণ চলি থকা সম্পৰ্কে চৰকাৰ অৱগত অৰ্থাৎ চৰকাৰ অৱগত চৰকাৰে এইটো স্বীকাৰ কৰিলে এই সংক্ৰান্তত চৰকাৰে তৎপৰ কঠোৰ পদক্ষেপ লৈছে গোচৰ ৰুজু কৰি দোষীসকলক গ্ৰেপ্তাৰ কৰিছে আৰু বেআইনী কাৰ্যকলাপত জড়িত গাড়ী জব্দ কৰি ব্যৱস্থা গ্ৰহণ কৰিছে জিলাভিত্তিত তথ্য দিয়া হৈছে এতিয়া জিলাভিত্তিত তথ্য লোডিং আনলোডিঙৰ পৰা গাড়ী এইসমূহ গাড়ী যি ডিষ্ট্ৰিক্ট ৱাইজ এইসমূহ গাড়ী তেওঁলোকে এৰেষ্ট কৰিছে বিভিন্ন সময়ত গাড়ীসমূহৰ ওপৰত ডিষ্ট্ৰিক্ট ৱাইজ এই লিষ্টখন দিয়া আছে তো এইসমূহৰ ওপৰত কিমান ক্ষিপ্ৰত তদন্ত হ'ব আৰু কয়লা চিণ্ডিকেটৰ ক্ষেত্ৰত বৰ্তমান নেতৃত্বাধীন চৰকাৰৰ ভালেকেইজন বিধায়কেও ইতিমধ্যে ইলেক্ট্ৰনিক প্ৰিণ্ট মিডিয়াৰ জৰিয়তে আমাৰ অপজিশ্যন নহয় তেওঁলোকেও ইতিমধ্যে ষ্টেটমেণ্ট দিছে যে এই কয়লা চিণ্ডিকেট অসমত চলি আছে তেওঁলোকে স্বীকাৰ কৰিছে আৰু আজি এই উত্তৰটোৰ জৰিয়তে কয়লা চিণ্ডিকেট যে চলি আছে বৰ্তমানৰ চৰকাৰ অৱগত
সিলচৰৰ খবৰ সিলচৰৰ তাৰাপুৰা দাম্পাৰৰ খুন্দাত নিহত হৈছে এজন লোক।